নমস্কার সকলোকে, আজি হৈছে পূজাৰ লাষ্ট দিন আৰু আজি লাষ্টৰ দিন আহিছো মই ফৰনুমঘৰ চুইচ গেটত হোৱা পূজাখনলৈ। আৰু চাওঁ ভিতৰলৈকে গৈ, আৰু প্ৰত্যেক বছৰৰ দৰে এই বছৰো বহুত বেছি ধুনীয়া হৈছে বুলি শুনিছোঁ। গতিকে আহিছোঁ, আপোনালোকে দেখা পাইছে ৰাস্তাতে এনেদৰে লাইটিঙৰ খুব ধুনীয়া ডেকৰেশ্যন, আৰু লাইটিঙৰ কথা মানে ক'বই নালাগে, ইমান বেছি ধুনীয়া ডেকৰেশ্যন। আৰু চাওক, বহুত বেছি ভাল লাগিছে চাই। আৰু মানুহ আজি যথেষ্ট হৈছে, কিয়নো যিহেতু আজি শেষৰ দিন, গতিকে মানুহটো হোৱাটো স্বাভাৱিক। আৰু চাওক, এই মানুহৰ ভিৰে ভিৰে মই এতিয়া গৈ আছোঁ পূজা মণ্ডপলৈকে, আৰু ইয়াৰ পৰা প্ৰায় পূজা মণ্ডপ অকণমান দূৰ আছে, যিহেতু গাড়ী নিবই নিদিয়ে তালৈকে, তো আধাৰ পৰা খোজকাঢ়িব লাগে। আৰু সেই মানুহৰ জামে জামে মই গৈ আছোঁ ডাইৰেক্ট পূজা মণ্ডপলৈকে। আৰু ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা পায় কমেণ্ট কৰিও জনাব। আৰু এয়া চাওক, ময়ো গৈ আছোঁ, কি কি দেখাব পাৰোঁ ভিডিঅ'টো শেষলৈকে চালে গম পাব। আৰু এয়া চাওক, এইফালে জেলেপি দোকান এখন আছে, বৰপেটাৰ ঘি বুলি কৈছে, বৰপেটা ঘিৰে বনোৱা জেলেপি। আৰু এয়া চাওক, বাপৰে, মানুহ বহুত বেছি মানুহ হৈছে আজি। সেইকাৰণে পূজা চালে মানে প্ৰথম কেইদিনা চাব লাগে, লাষ্টলৈকে ৰখি থাকিলে মোৰ নিচিনাই অৱস্থা হয়। আৰু সেইফালে চাওক, খুব ধুনীয়া কাৰেণ্টত চলি থকা মূৰ্তি বনাই চলিছে, মানে নাম ধৰি আছে এইফালে, এয়া দেখিছে। আৰু এয়া চাইডত তেনেদৰে গণেশ এটাও বনাই থৈ দিছে, এইটো কাৰেণ্টত চলি আছে খুব ধুনীয়াকৈ। আৰু এতিয়া গৈ পাম মই মণ্ডপ। আৰু এইখিনি যে ইমান ধুনীয়া ডেকৰেশ্যন কৰিছে, মই অকণমান পিছত দেখুৱাম এইখিনি। প্ৰথমতে মানে মণ্ডপৰ ভিতৰলৈকে যাওঁ। আৰু দেখিছে পিছফালে মানুহ একদম লাহে লাহে যাব লগা হৈছে, ইমান মানুহৰ ভিৰ। আৰু এইটো হৈছে মেইন পূজা মণ্ডপটো, যিটো পূজা মণ্ডপ বনাইছে এটা ভূত বাংলা। আৰু ভূত বাংলা চাওঁ ভিতৰলৈকে গৈ একদম আন্ধাৰ মন্ধাৰ হৈ আছে, লগতে মানে ভূতৰ যিবিলাক মানে চাউণ্ড সেইবিলাকো আহি আছে। আৰু চাওক, যোৱা ৰাস্তাটো অকণমান সৰু হৈছে, এইটো কাৰণে মানুহৰ জাম লাগি গৈছে। সঁচাকৈ বহুত কিন্তু ভয়ানক দেই এইখিনি, কিয়নো বনাইছে ভূত বাংলা, তো ভয় লাগিবই ন। আৰু মোৰ যে পূজা চাই চাই এইকেইদিন বহুত বেছিয়ে গা বেয়া হৈ গ'ল, আপোনালোকে চাগে মাতটোত গমেই পাইছে, গতিকে ইমান এটা ঘূৰিব নোৱাৰিলোঁ এইবাৰ পূজাত। আৰু য'ত গৈছোঁ আপোনালোকক দেখুৱাইছোঁ, আৰু এইখন আজি লাষ্ট পূজা চাব আহিছোঁ ভৈৰলুমুখত। নেক্সট আকৌ অহা বছৰ আহিম বাৰু। আৰু ইয়াত চাওক, একদম মানে ভূত বাংলা বনাই ধৰিছে, আন্ধাৰ একদম। আৰু সেইফালে আছে দেৱী মাৰ মূৰ্তি, খুব ডাঙৰ মানে বহুত বেছি ধুনীয়া মূৰ্তি, আৰু বহুত বেছি ডাঙৰকৈ বনোৱা মূৰ্তি। প্ৰত্যেক বছৰে এনেদৰে ডাঙৰকৈ হয় ইয়াতে, মানে ডাঙৰকৈ মানে পাতে চুইচ গেটৰ পূজা। আৰু পূজা মণ্ডপৰ ভিতৰৰ পৰা ওলাই আহিলোঁ, বেছি টাইম থাকিব দিয়া নাই, আৰু বাহিৰৰ পৰা দেখুৱাইছোঁ আপোনালোকক ভূত বাংলাটোৰ ভিউ। আৰু এনেকুৱা লাগে যেন এইটো বনোৱা নাই, ভূত বাংলা মানে আগৰ পৰাই থকা যেন লাগে, নহয়নে? কালাৰ চাওক আৰু বনোৱাৰ ষ্টাইলটো চাওক, ইমান বেছি ধুনীয়া, একদম মানে অৰিজিনেল যেনে লাগে, একদম পূজা বুলি যে বনাইছে সেইটো সেনেকুৱা যেন নালাগে। আৰু এইফালে চাওক, এইফালে একদম ধুনীয়াকৈ মূৰ্তিবিলাক বনাই থৈ দিছে, এইফালে ঢেঁকী দি আছে, সেইফালে বিহু নাচি আছে, সকলোবিলাক এনেদৰে কাৰেণ্টত দি থৈছে। আৰু সেইফালে মানে পেপেপেৰো মূৰ্তি আছে, ৰ'ব দেখুৱাই আছোঁ, এইবাৰ মানে পূজা কমিটিয়ে পেপেপেকো নেৰিলে, একদম মানে কাৰেণ্টত দি থৈছে, ৰ'বচোন দেখুৱাই আছোঁ। আৰু ইয়ে চাওক, খুব ধুনীয়াকৈ ঢেঁকী দি আছে। আৰু এইফালে চাওক, পেপেপেক নাম গাই আছে, মানে নামটো বেকগ্ৰাউণ্ড দি থৈ দিছে, আৰু লগতে কাৰেণ্টত এনেদৰে এওঁলোকে নাম ধৰি থকা দেখুৱাইছে, গতিকে মানে এইবাৰ পেপেপো বাদ পৰা নাই দুৰ্গা পূজাত। আৰু ইয়াতে প্ৰথম এনেকুৱা দেখা পালোঁ পেপেপেৰ মূৰ্তি কাৰেণ্টত চলাই থকা। লগতে এইফালে চাওক, লাইটৰ ডেকৰেশ্যন খুব বেছি ধুনীয়া লাগিছে এইখিনি চাই মোৰ। আৰু মই আজিলৈকে যিকেইখন চালোঁ মানে বেষ্ট মই চুইচ গেটৰ এইখনেই পালোঁ, আৰু মালিগাঁৱৰ ফালে যোৱা নহ'ল যিহেতু মোৰ বহুত বেছি গা বেয়া আছিলে, গতিকে আজি লাষ্ট বুলি এইখিনিত আহিলোঁ। আৰু ইমান ধুনীয়া লাগিছে, আহি বহুত বেছি ভাল লাগি আছে। আৰু প্ৰত্যেক বছৰে আহোঁ এইখন পূজা মণ্ডপলৈ, আৰু খুব ধুনীয়া হয় এই পূজা মণ্ডপৰ পূজাখন, গতিকে চাওক ইমান ধুনীয়া পানীৰ কাষতো এনেদৰে লাইটবিলাক দি থৈ দিছে, মানে বহুত বেছি ভাল লগা, মানে মনোমোহা দৃশ্য, চ' বহুত বেছি ভাল লাগিছে আহি। এতিয়া ইয়াৰ পৰা ওলাই যাওঁ কেনেকৈ সেইটোৱে ভাবিছোঁ, কাৰণ মানুহ দেখিছেনে ইমান বেছি মানুহ এইখিনি নাই, যদিও আগৰ ফালে বহুত বেছি মানুহ জাম হৈ আছে। এতিয়া ৰাস্তালৈকেতো ওলাই যাব লাগিব যিহেতু পূজা চোৱা হৈ গ'ল ইয়াতে। আৰু
ইফালে সময় আছে মানে যে সকল আহি আছে এতিয়া তেওঁলোকৰ লাইন দেখিছেনে আমি এনেদৰে সময়তে ঠেলি হেঁচি মানে এনেদৰে সোমালোঁ আৰু এতিয়া চাওকচোন বহুত বেছি ভিৰ হৈছে আমি থিয় থকাতকৈ এতিয়া বেছি হৈছে আৰু এইফালে চাওক চাইডৰ ফালে এনেদৰে দোকান আছে বহুত বিভিন্ন ধৰণৰ দোকানবিলাক দি থৈ দিছে এয়া চাওক ইমান ধুনীয়া ধুনীয়া পুতলা তো এতিয়া আৰু পুতলাকেইটাৰ বয়স নাই বাৰু গতিকে চাওক ইমান ধুনীয়া ধুনীয়া ৰং বিৰঙৰ পুতলাবিলাক ওলাই থৈ দিছে আৰু সেইফালে চাওক এখন ৰেষ্টুৰেণ্ট দেখা পালোঁ খাই চোৱা গতিকে ইয়াত কিবা এটা খাই চাওঁ ৰ'ব খাই চাই ঘৰত যাওঁ আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা মানে কমেণ্ট কৰি একদমেই জনাবলৈ নাপাহৰিব বহুত কষ্ট কৰি আহিছোঁ মানে গা বেয়া তথাপিও আপোনালোকৰ মানে ভিডিঅ' বনাইছোঁ ইয়াত চাওঁ ইয়াতে খাই চোৱা কিবা এটা খাই চাওঁ